দ্বিতীয় বৈকুণ্ঠপুৰীলৈ পৰিণত টিয়কৰ কলিয়াপানীস্থিত শ্ৰী শ্ৰী আউনীআটী সত্ৰ। সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামীৰ উপস্থিতিত 1500গৰাকী মহিলাই একেলগে দিহানাম পৰিৱেশন কৰিলে কলিয়াপানী আউনীআটী সত্ৰত। হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে সমগ্ৰ পৰিৱেশ। ভাদমহীয়া নাম প্ৰসংগৰ লগত সংগতি ৰাখি অসমৰ বিভিন্ন প্ৰান্তৰৰ 1500গৰাকী মহিলাই এইদৰে দিহানাম পৰিৱেশন কৰাক লৈ উৎফুল্লিত সত্ৰাধিকাৰ। এনে আধ্যাত্মিক পৰিৱেশে জাতিটোৰ উত্তৰণত অধিক সহায়ক হ'ব বুলি মন্তব্য কৰিলে সত্ৰাধিকাৰে। মনোময়তীতি নাম যি শব্দ শুনিলে মনটো নমন হৈ পৰে আৰু গোটেই অন্তঃকৰণ দ্ৰৱীভূত হৈ পৰে সেই নাম। আৰু এই নামক যদি সকলোৱে অন্তনিষ্ঠভাৱে শ্ৰদ্ধা জনায় আমাৰ সমাজত কেতিয়াও অসূয়া ফুটি থাকিব নোৱাৰে। আৰু বিশেষকৈ কলিযুগত ধন টকা পইচা ঐশ্বৰ্য সম্পদৰে মানুহক অস্থায়ী সুখ দিব পাৰে, কিন্তু স্থায়ী সুখ স্থায়ী গতি প্ৰকৃত আমাৰ পৰম লক্ষ্যত উপনীত কৰাৰ ক্ষেত্ৰত নামেহে আমাক একমাত্ৰ সহায় কৰিব পাৰে। আৰু এই নাম যদি আমি যথাৰ্থভাৱে ল'ব খোজোঁ নামে আমাৰ সঁচাকৈ ভেদাভেদ ভাৱ নাইকিয়া কৰিব পাৰে, নামে আমাৰ সকলো অসূয়া পীড়ি নাইকিয়া কৰিব পাৰে আৰু নামৰ মাজত কোনো ধৰণৰ ভাগ ভাগ কৰাৰ ব্যৱস্থা থাকিব নোৱাৰে। আৰু আজি তাকেই আমাৰ টিয়কৰ কলিয়াপানীৰ আউনীআটী শাখা সত্ৰত 1500 আয়ে একেলগে নাম লৈ প্ৰমাণ কৰিলে যে ইয়াত কোনো সামূহিক আখৰা নাই, কোনো ভাল মাইকৰ ব্যৱস্থা নাই, তথাপি ইমান সুৰ তাল মাত্ৰা লয় ৰক্ষা কৰি যি ধৰণে নাম গালে একেশ্বৰেহে যেন নাম গাইছে এইটো প্ৰতিপন্ন কৰিলে। আৰু ইয়াত কোনো ভাগৰ নাই, তেখেতসকলৰ কোনো কষ্ট অনুভৱ নাই, গতিকে এয়াই নাম। আৰু সেয়ে আমি ভাবোঁ যে অসমত নামেই একমাত্ৰ অনুষ্ঠান যি আমাৰ সকলো অসূয়া পীড়ি নাইকিয়া কৰিব পাৰে, সকলো ভাগ ভাগ ব্যৱস্থা নাইকিয়া কৰিব পাৰে আৰু আমাৰ ভাৰসাম্যতা ৰক্ষা কৰিব পাৰে, সম্প্ৰীতি দিব পাৰে আমাক নামে। কাৰণ চাওক, আজি গুৱাহাটী, মৰিগাঁও, নগাঁৱৰ পৰা আহিছে, তিনিচুকীয়া, দিলেদাৰ পৰা আহিছে, য'তেই তেখেতসকলক বহিবলৈ দিয়া আছে তাতেই বহি ইমান সুন্দৰকৈ নাম গাইছে, ক'তো অপ্ৰীতিকৰ পৰিৱেশ নাই, এয়াই নাম। আমি ভাবোঁ নাম অসমীয়া সমাজত জীয়াই থকালৈকে, ভকতৰ সমাজ থকালৈকে অসমীয়া সমাজখনৰ মৃত্যু হ'ব নোৱাৰে। অসম আদিত্য টিয়ক NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেণ্ট ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইনমেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিচ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।